নমস্কাৰ, দীপিকা কিটচেন এণ্ড ব্লগছৰ অন্য এটি ভিডিঅ'লৈকে আপোনালোক সকলোকে পুনৰবাৰ আদৰণি জনালোঁ। যিসকল ভিউৱাৰ্ছে মোৰ চেনেলটো পোনপ্ৰথমবাৰৰ বাবে চাই আছে তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব আৰু যিসকলে মোক আগতেই ছাবস্ক্ৰাইব কৰি ৰাখিছে তেওঁলোকক মোৰ ফালৰ পৰা বহুত ধন্যবাদ জ্ঞাপন কৰিলোঁ। তেন্তে আহকচোন আজিৰ ৰেচিপিটো আৰম্ভ কৰোঁ। আজিৰ ৰেচিপিটো হৈছে তেতেলীৰ সৈতে ৰন্ধা বৰালি মাছৰ জোল। এই জোলখন গৰমৰ দিনত খাবলৈ খুবেই জুতি লগা হয়। আপোনালোকে মোৰ এই পদ্ধতিত এবাৰ নিশ্চয় বনাই খাই চাবচোন আৰু ৰেচিপিটো চাই ভাল পালে ৰেচিপিটো আপোনালোকৰ বন্ধু বান্ধৱী আৰু পৰিয়ালৰ মাজত শ্বেয়াৰ কৰি দিবলৈ একেবাৰেই নাপাহৰিব। ৰেচিপিটোৰ বাবে আমাক লাগিব বৰালি মাছ কেইপিচ নিমখ হালধি সানি ল'ব আৰু লাগিব তেতেলীখিনিত অলপ গৰম পানী দি ল'ব লাগিব। গৰম পানী দিলে তেতেলীৰ ৰসখিনি ভাল ধৰণে উলিয়াব পাৰি। পানীখিনি দিয়াৰ পিছত হাতেৰে মোহাৰি তাৰ ৰসখিনি উলিয়াই ল'ব আৰু গুটিখিনি পেলাই দিব লাগিব। আনফালে কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত নিমখ হালধি সানি ৰখা মাছ কেইপিচ শিলুটি কৰি ৰঙচুৱাকৈ ভাজি থাল এখনত উঠাই ৰাখিব। এই মাছৰ আঞ্জাখন সকলোৱে বনাব জানে, কিন্তু সকলোৰে বনোৱা পদ্ধতিবোৰ অলপ বেলেগ হয়। মই বনোৱা পদ্ধতিটোহে আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। মাছ ভজা তেলখিনিতে সৰিয়হ আৰু পাঁচফোৰণ আধা চামুচ দি শুকান জলকীয়া এটা দি বনাই লোৱা তেতেলীৰ ৰসখিনি দি দিব আৰু একেলগতে পানী দি মাছখিনিও দি 10 মিনিটমান সময় উতলাব লাগিব। সোৱাদ অনুসৰি নিমখ আৰু হালধি দি দিব লাগিব। নিমখ হালধি দি ভালকৈ মিহলাই ল'ব। ভালকৈ উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে এই আঞ্জাখন ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদি আপোনালোকৰ ভাল লাগিছে তেন্তে ভিডিঅ'টোত লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল ভিউৱাৰ্ছে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটো চাই আছে তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিবলৈ একেবাৰেই নাপাহৰিব। পুনৰ এটি নতুন ৰেচিপিৰ সৈতে উপস্থিত হ'ম। আজিলৈকে আহিলোঁ, ধন্যবাদ।